নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ মনসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ সকলোৰে বাবে এটা খুবেই ভাল খবৰ লৈছোঁ পুনৰ নতুনকৈ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা কিছুমান পদ মুকলি কৰা হৈছে পাঁচ হাজাৰতকৈ অধিক পদ আপোনালোকৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত মুকলি হৈছে এই পদসমূহত আপোনালোকে কেনেকৈ এপ্লাই কৰিব আপোনালোকৰ এজ লিমিট কিমান হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব আৰু এপ্লিকেশ্যন ফিজ আপোনালোকে কিমান দিব লাগিব সেই সকলোবোৰ তথ্য আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে জনাই দিম সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক মনসকল যদি আপোনালোকে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ জব ৰিলেটেড আপডেটসমূহ সকলোটোৱে আগত পাই থাকে তো ইয়াতে চাওক আমাৰ এগ ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফালৰ পৰা পাঁচ হাজাৰ তিনিশ ষাঠিটা পষ্ট মুকলি হৈছে ইণ্ডিয়াৰ সকলো ষ্টেটৰ পৰাই এই পদসমূহত আপোনালোকে এপ্লাই কৰিব পাৰিব তো ইয়াতে ভালদৰে আপোনালোকে লিখা আছে চাওক ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এপ্লাই অনলাইন তো ইয়াতে আপোনালোকে চাব পাৰিছে পাঁচ হাজাৰ ষাঠিটা পষ্ট মুকলি কৰা হৈছে অসম চৰকাৰৰ ল'ৰা ছোৱালীসকলৰ বাবে এইটো খুবেই এটা ভাল সুযোগ হয় তো আপোনালোকে তো ইয়াতে যদি আপোনালোকে চাই ডিপাৰ্টমেণ্টটো হৈছে আই চি এ আৰ ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইনষ্টিটিউট ভেকেঞ্চিসমূহ হৈছে এগ্ৰিকালচাৰ ভেৰিয়াছ প'ষ্ট আৰু ট'টেল প'ষ্ট হৈছে পাঁচ হাজাৰ তিনিশ ষাঠি ন'টিফিকেশ্যন আপোনালোকৰ এভেইলেবল হৈ গৈছে ষ্টাৰ্টিং ডেট মে' জুনত ষ্টাৰ্ট হৈ যাব দুহেজাৰ চৌবিছ চনৰ মে' জুন তাৰিখে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ যাব আৰু যি যি অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটটো ইয়াত দিয়া হৈছে এগ্ৰিকালচাৰ এজ লিমিটটো আমি যদি চাবলৈ যাওঁ আপোনালোকৰ মিনিমাম এজ ওঠৰ বছৰ হ'ব লাগিব আৰু মেক্সিমাম এজ থাৰ্টি ফাইভ ইয়াৰ্ছ হ'ব লাগিব এগ্ৰিকালচাৰৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজটো কেনেদৰে দিব লাগিব চাই লওক জেনেৰেল অ' বি চি আৰু ই ডাব্লিউ এছসকলে এশ টকাকৈ দিব লাগিব এছ চি এছ টিৰ কাৰণে কোনো ফিজ দিব লগা নহয় আপোনালোকে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বা নেট বেংকিং যিকোনো ইউ পি আইৰ জৰিয়তে এই পে' এই অনলাইন পে'মেণ্টটো কৰি ল'ব পাৰিব এতিয়া চাই লওক মেইন পইণ্টটো এগ্ৰিকালচাৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইডেৰিয়াটো বা ইডুকেশ্যন কোৱালিফিকেশ্যনটো কিমান হ'ব লাগিব তো ইয়াতে প্ৰথমতে কি দিছে চাওক ক্লাছ টেন হাই স্কুল এক্সাম ইন এনি ৰিকগনাইজ বৰ্ড ইন ইণ্ডিয়া তো আপোনালোকে অল অ'ভাৰ ইণ্ডিয়াত যদি ক্লাছ টেন পাছ কৰে এটা ৰিকগনাইজ ব'ৰ্ডৰ পৰা তেতিয়াহ'লে আপোনালোকে এই পদটোৰ বাবে এপ্লাই কৰিব পাৰিব আপোনালোকে যদি বেচেলাৰ্ছ ডিগ্ৰী ইন এনি ষ্ট্ৰীম ৰিকগনাইজ ইউনিভাৰ্চিটি ইন ইণ্ডিয়া যদি আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিছে অৰ্থাৎ বি এ পাছ কৰিছে তেওঁলোকে আপোনালোকে এপ্লাই কৰিব পাৰিব মনোবাল যেতিয়া আপোনালোকৰ এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব তেতিয়া আপোনালোকে এটা সবিশেষ ভিডিঅ' বনাই জনাই দিম আৰু এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো দবাই দিব ধন্যবাদ